Sunrise. Ebar, Jokala Bondat, Kutkur, Utpatot, Takibon Hara Hose, Hadaran Look, Arokir, Namlo, Boy Babukini, Kutkur, Bipol Hondikoi, Manokik, Nirjaton Solar Obijo, Obohor Prapto Hikok, Mohes, Sondra Bortakurianise, Sikicho Jonito Karnot, Obohor Prapto Hikok Jone, Nuhesa Taste, or Julam Hunt, Bipol Hondikor Prohotur Hazar Tokad, Harlo Lucil, Hotkora Pudura Hotako Hudot. ধনখিনি ঘুরাই দিয়ার কথা আছিল শিক্ষকজনে 30000 টাকা ঘুরাই দিছে ইতিমধ্যে যদিও বা দুখন কই উকা চেক পাতত তা চেক পাতত সহি করাই 2 লক্ষাধিক টাকা ঘুরাই দিবলৈকে এতিয়া ধমকি দিছে হুটকুৰ বিপুল হন্দিকয়ে বিভিন্ন সময় ভয় ভাবুকি দিয়ার লগতে থানাত ভরাই থোৱাৰো ভাবুকি দিয়ার অভিযোগ তুলিছে হুদৰ ব্যৱহাৰ বা হুটকুৰ বিপুল হন্দিকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে আৰু কি সহায় নকৰাৰ অভিযোগ উত্থাপন হৰিছে আনকি ভুক্তভোগী গৰাকীয়ে জি সময়সুৱা বিভিন্ন ঠাইত হুটকুৰৰ বিৰুদ্ধে অভিযান চলিছে আৰু কি হস্তম হৈ আছে তাৰ মাজতে আৰক্ষীৰ বিৰুদ্ধে আৰক্ষীৰ ভূমিকাক লৈও কিন্তু এজন ভুক্তভোগীয়ে প্ৰশ্ন অৱতাৰণ কৰিছে মই মোৰ চিকিৎসা কাৰণে লৈছিল মানে আপোনাৰ পেনচন হোৱা নাছিল নাছিল কিমান লৈছিল ফটো ৩০০০ already ঘুরাই দিলু মই আপনা কিমান বিচাইছে তেও ২ লাখ ১৫০০০ আপনি কি বিচাৰে না ২ লাখ টকা লব বুলি সহি কৰাই লৈছে আনকি আৰু থানাটো এই গুটে প্রক্রিয়াটো লৈ যোৱা হৈছে ভুক্তভোগীৰ ফালৰ পৰা কিন্তু কি ব্যৱস্থা লোৱা হৈছে জখলাবন্ধাৰ এই খবৰটো বিষয়তে ঘটনাটোৰ বিষয়তে কিন্তু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সংযুক্ত হৈছো আমাৰ সহকৰ্মী ডিবাকৰ দাসৰ সৈতে ফোন যোগে ডিবাকৰ জখলাবন্ধাত হুটকুৰৰ এক প্ৰকাৰ উপদ্ৰৱ চলিছে জি গৰাকী হুটকুৰ বিপুল হন্দিকয়ে এই ধৰণে জোৰ জুলুম কৰি টকা
একাংশে কিন্তু সন্ত্রাস চলাই আছে। কিছুমান লোকক ধন ধন দিয়ার নামত অতিরিক্ত ধন আদায় করার কথা পোহরলৈ আছে। শেহতীয়াকৈ আরক্ষী নাম লৈ যে সুদখোৰ বিপুল সন্দিকৈ মানসিক নির্যাতন চলোৱাৰ অভিযোগ কৰিছে এজন অবসরপ্রাপ্ত শিক্ষক মহেশ চন্দ্র বৰঠাকুৰ। ধন লৈছিল 2023 চনতে 70,000 টকা, যেহেতু অবসরপ্রাপ্ত শিক্ষক পেনশনের কাম খুলে ধনের অভাব হয়েছে, সেই কারণে চিকিৎসাজনিত কারণত ধন লৈছিল 70,000। কিন্তু সেই ধন এটাও উভতাই নিয়ার নামত যেগারী সুদখোৰ বিপুল সন্দিকৈ চেক পাতত সহি করা হয়েছে, 2,15,000 টকা চেক করাই লৈছে, চেকত সহি করাই লৈছে। আর আরক্ষীর সহায় লো বা আরক্ষীর এই সহায়ের অভিযোগ তুলিছে, যেহেতু আরক্ষীয়ে এই লোকজনক যিজন শিক্ষক অবসরপ্রাপ্ত শিক্ষক সহায় নকর অভিযোগ উঠেছে। আর আরক্ষীর নাম লৈ এক প্রকার মানসিক নির্যাতন আরক্ষী যেহেতু দ্বারস্থ হয়েছে ভুক্তভোগী, আরক্ষীয়ে কি কয়? আরক্ষীয়ে কোনো ধরনের ব্যবস্থা নলয়, ইতিমধ্যে অভিযোগ করেছে আরক্ষী থানা বারম্বার গেছে, এজাহারও দাখিল করেছে, কিন্তু আরক্ষীয়ে সুদখোৰজনের বিরুদ্ধে কোনো ব্যবস্থা নলার অভিযোগ তুলছে। যেগারী অবসরপ্রাপ্ত শিক্ষক মহেশ চন্দ্র যেগারী বৰঠাকুৰ অভিযোগ তুলছে যে আরক্ষীয়ে কোনো ধরনের সহায় আগবঢ়া নাই। গীতা সিং নিশ্চয় ধন্যবাদ আমাকে এইখানে আপডেট আপনি জানালে। কিন্তু এই ধরনের দেখা গেছে বিভিন্ন ঠাই সুদখোৰৰ চলিছে এক প্রকার উৎপাত। মুখ্যমন্ত্রী কোয়ার পিছতো থানা আরক্ষী চকীর কাছর পান দোকানত এজাহার লেখার এখন বজার আজিও কিন্তু বন্ধ হওয়া নাই। ডিব্রুগড়ত এতিয়া চলি আছে পান দোকান চাহ দোকানত এজাহারখন লিখার সেই বজারখন, আর আমোলাপট্টি আরক্ষী চকীর একাংশ আরক্ষীর নেতৃত্বতে চলি আহিছে এজাহার এখন লিখার এয়া রমরমিয়া এখন বজার বা এক ব্যবসায়। একগৰাকী মহিলায় গোচর দিবলৈ যাওতেহে পোহৰলৈ আহিছে যে এজাহারখন লিখাবলৈ এই ধরনের কিছু কিছু নির্দিষ্ট স্থান থাকে বা বজারখন এতিয়াও যে চলি আছে। আমোলাপট্টি আরক্ষী চকীর এগৰাকী মহিলা আরক্ষীয়ে এজাহার দিবলৈ যোৱা আন এগৰাকী মহিলা পঠিয়ালে পান দোকানলৈ। আরক্ষী চকীর কাষতে থকা এখন পান দোকানত লিখে এজাহার।
সৰুজনী বুঢ়া গোহাঁই নামৰ এই মহিলাগৰাকী গৈছিল এজাহাৰখন দিবলৈ। আৰক্ষী বিষয়া এজাহাৰখন নিজে নিলিখি কাষতে থকা পাণ দোকানখনলৈ পঠিয়াই দিয়াৰ অভিযোগ। পিছে অৱশ্যে আমোলাপট্টি আৰক্ষীয়ে মহিলাগৰাকীক মাতি নি নিজে এজাহাৰখন লিখি দিলে। মুখ্যমন্ত্ৰীৰ কথাৰ কোনো মূল্য নাই যেন ডিব্ৰুগড়ৰ আমোলাপট্টি আৰক্ষী চকীখনত এখন তেনেকুৱা যেন ছবি পোহৰ লৈ আহিছে। পাণ দোকানত এজাহাৰ লিখাৰ বজাৰখন এতিয়াও যে চলি আছে ডিব্ৰুগড় আৰক্ষীৰ ঊৰ্ধতন বিষয়াৰ চকুত পৰিছেনে সেয়া হোৱা আচলতে সেয়া ডাঙৰ প্ৰশ্ন। জেছিম আহমেদ আমাৰ সাংবাদিক ডিব্ৰুগড়ৰ আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়াকৈ। জেছিম, এই যিটো ঘটনা যে পাণ দোকানখনত গৈ কাষৰ চাহ দোকানখনত গৈ এজাহাৰ লিখা, মুখ্যমন্ত্ৰীয়ে এই বিষয়টো বন্ধ কৰিবলৈ বহু পূৰ্বেই স্পষ্ট কৰি দিছিল, কিন্তু মুখ্যমন্ত্ৰীৰ কথা কওঁ যেন কেৰেপ নকৰে একাংশই। হয় গীতাশ্ৰী, চাওক যি সময়ত মুখ্যমন্ত্ৰীয়ে অসম আৰক্ষীৰ সংস্কাৰ সাধন কৰিবলৈ চেষ্টা চলাই আছে, যি সময়ত দুৰ্নীতিমুক্ত আৰক্ষীৰ যি ব্যৱস্থা সেয়া নিকা কৰিবলৈ আছে আৰু দুৰ্নীতিমুক্ত কৰিবলৈ চেষ্টা কৰিছে, সেইখিনি সময়ত কিন্তু ডিব্ৰুগড়ত এক মাৰাত্মক অভিযোগ উত্থাপন হৈছে। মুখ্যমন্ত্ৰীয়ে পূৰ্বতে কৈছিলে যে কোনো ধৰণৰ যাতে সদৰ থানা বা আউটপোষ্টৰ আৰক্ষী চকীৰ অধীনৰ এলেকাত কোনো পাণ দোকানত যাতে এজাহাৰ আৰক্ষীয়ে লিখিবলৈ নিৰ্দেশ নিদিয়ে, সেই ঘটনাই কিন্তু পুনৰ আবৃত্তি হ'ল ডিব্ৰুগড়ত। আৰু আটাইতকৈ লক্ষণীয় কথা, এইখিনি সময়ত আমাৰ সৌভাগ্য বুলিয়েই ক'ম, ডিব্ৰুগড়ৰ যিগৰাকী বিধায়ক ইতিমধ্যে এই বিষয়টোৰ ওপৰত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, আমি তেওঁৰ লগত আছে। ডিব্ৰুগড়ত এটা ঘটনা হ'ল যে এজাহাৰ দিবলৈ গৈ পাণ দোকানত এজাহাৰ লিখিবলৈ আৰক্ষীয়ে দেখা দিলে এগৰাকী মহিলাক, অভিযোগ উত্থাপন হৈছে। নহয় চাওক, এইটো যদি কোনোবাই তেনেকৈ লিখিবলৈ দিছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা কৈছে এইটো কথামতে তেওঁৰ ওপৰত বিহিত ব্যৱস্থা লবাৰ ব্যৱস্থা কৰা হ'ব, আৰু কোনোবাই এইটো কেজুৱেলি যদি লিখিছে বা তেওঁ লিখি দিয়াৰ বাবদ যদি তেওঁক পইচা পাতি দিয়াৰ ব্যৱস্থা কৰিছে এইখিনি হ'লে অপৰাধী, কিন্তু কোনোবাই যদি হিউমেনিটেৰিয়ান গ্ৰাউণ্ডত এখন চিঠি লিখি দিবলৈ গ'লে, মোকে যদি লগ পাই বোলে ছাৰ আপুনি এলাইন লিখি দিয়ক, এই কথাটো হ'লে আমি মই ইমান অপৰাধ বুলি নাভাবোঁ, কিন্তু তাৰ এক্সেঞ্জত যদি তেওঁ পইচা লৈছে লিখি দি পেলাই তেওঁ যিটো ছিষ্টেম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মানা কৰিছে সেইটো ছিষ্টেমত যদি কৈছে এইটো অতি দুৰ্ভাগ্যজনক, আৰু সেইটো বিষয়ে তদন্ত হ'ব আৰু সেইটোক মানে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব। মহিলাগৰাকীয়ে অভিযোগ তুলিছে যে তেওঁ কৈছিলে তেওঁ নিজেই এজাহাৰখন লিখিব, কিন্তু আমোলাপট্টি আৰক্ষী চকীৰ বিষয়াসকলে আৰক্ষীৰ লোকসকলে কেইজনমান বিশেষ নাম কৈছে, তেওঁলোকে উপাধি কৈছে মহিলাগৰাকীয়ে, তেওঁ ক'লে যে আপোনালোকে এই ব্যক্তিগজনৰ ওচৰত যাওক, পাণ দোকান এখন দেখুৱাই দিলে। চাওক, মহিলাগৰাকীক যদি তেওঁলোকে তেনেকৈ কৈছে আৰু তেওঁলোকৰ ওচৰততো মহিলাগৰাকীয়ে গৈ পেলাই তেওঁক হাতত ধৰিটো লিখি দিব কোৱা নাই, মহিলাগৰাকীয়ে পুলিচৰ ওপৰত সন্তুষ্টি অসন্তুষ্টিৰ যিখিনি প্ৰকাশ কৰিছে তাত কিবা এটা স্বাৰ্থ থকা যেন এনেকুৱা ভাৱ হয়। যদি তেওঁ চিঠিখন লিখাবলৈ যাবলৈ আছিলে, পুলিচক সুধিছে, পুলিচেতো সদায় কয় যে পুলিচৰ ওচৰলৈ ডেইলি 10খন এজাহাৰ লিখায়, কোনোবা নজনা মানুহে সদায় কয় যে মোক এজাহাৰ এখন লিখি দিবলৈ, তেতিয়া কয় যে কোনোবা মানুহৰ পৰা লিখাই লওক বা বাহিৰত কোনোবা মানুহ বহি আছে, সেইটো এটা জেনেৰেল কথা এটা, কিন্তু সেই কথাবিলাক যদি হয় এজাহাৰখন লেখাটো লৈ ইজনে সিজনক প্ৰতিবাদ কৰা, ইজনে সিজনক বদনাম দিয়া, এইটো এটা দুৰ্ভাগ্যজনক কথা, এনেকুৱা হ'ব নালাগে। আৰু এইটো এটা ইলেকশ্যনৰ এটা এটমছফিয়াৰ চলি আছে, এই গোটেই কথাবিলাক আমি অলপ বিজি হৈ আছোঁ, কিন্তু এনেকুৱা ধৰণৰ কথা নহয়। মই আপোনালোকক কৈছোঁ যে আগতে ডিব্ৰুগড়ত যদি তেনেকুৱা আছিলেও এইবিলাকো আমি পৰ্যায়ক্ৰমে প্ৰায় বন্ধ কৰিছোঁ, আৰু যি দুই চাৰিটা আছে অতি সোনকালে আমি এইটো বন্ধ কৰিম। মহিলাগৰাকী আৰু এটা লগতে অভিযোগ উঠিছিলে, এটা ডিলাৰত তেওঁ গাড়ী এখন ক্ৰয় কৰিবলৈ গৈছিলে, ডিব্ৰুগড়ৰ এটা ডিলাৰ, আৰু ডিলাৰে পুৰণি গাড়ী এখন দিলে, সেই সংক্ৰান্ততে এই গোটেই ঘটনাটো সংঘটিত, অতি ডিলাৰৰ যিটো এটা কেনেধৰণৰ ব্যৱস্থা ভাই, মই এই কথাটো এইটো বিষয় লৈ মই নাজানো। গাড়ী এখন কিনিলে, নতুন গাড়ী এখন কিনিছে যদি পুৰণা গাড়ী দিছে, এই গোটেই কথাবিলাক অতি টেকনিকেল কথা, এইটো বিষয় লৈ মই একো কমেণ্ট দিব খোজা নাই, কাৰণ যিটো বিষয় লৈ মই নাজানো। গাড়ীটো বহুত কিনিছোঁ, বহুত বেচিছোঁ, তেনেকুৱা ধৰণৰ ইতিহাস মোৰ লগত এতিয়ালৈকে হোৱা নাই, যদি হৈছে দুৰ্ভাগ্যজনক, আৰু তেওঁ সেই হিচাপে তেওঁ কমপ্লেইন দিয়ক, বিচাৰ হ'ব, ডিলাৰৰ লগত বিচাৰ হ'ব, ডিলাৰৰ লগত বিচাৰ হ'লে মেনুফেকচাৰৰ লগত হ'ব, ইত্যাদি বহুত ধৰণৰ কথা আগবাঢ়ি যাব পাৰে, সেইটো তেখেতৰ ওপৰত ডিপেণ্ড কৰিব। তেওঁ যিখিনি কথা আচলতে কৈছে প্ৰসন্ন ফুকন স্থানীয় বিধায়কগৰাকীয়ে, যে যদি তেনেকুৱা কোনোবাই যদি কাৰোবাক সহায় কৰিছে তেনেহ'লে পৃথক কথা, কিন্তু এই যিগৰাকী মহিলা তেওঁ আচলতে সহায় বিচাৰি গৈছিল নে তেওঁক আৰক্ষীৰ ফালৰ পৰা পোনপটীয়াকৈ দোকানখনলৈকে গৈ তাত লিখুৱাবলৈ কোৱা হৈছিলে, মহিলাগৰাকীৰ ভাষ্য কি?
নয় গীতাশ্রী চাওক যেগুলি মহিলায় ভাষ্যটো দিছে ইতিমধ্যে ভাষ্যটো আমি সংবাদ মাধ্যমলৈ প্রেরণ করছো মহিলাগুলি ডিলারট গাড়ি ক্রয় করেছিলেন গাড়ি ক্রয় করার পাছত গাড়িখন পুরনি গাড়ি দিলে বলে অভিযোগ তারপর সেই অভিযোগখিন ডিলারট ওলাইছিল ডিব্রুগড় আমুলাপতি আরক্ষী চকীর অধীনের যে এলাকা তাতে জে বি ডিলার সেই ডিলারট ওলাইছিল ডিলারত যেটা অভিযোগ লো লিখিতভাবে দিবল আসছিল তারপরে এই গোটে ঘটনাটা হয়েছিল ডিলার কর্তৃপক্ষে অকালীন উল্লেখ করেছিল আর তারপর এই অভিযোগ সময় দিবল আমুলাপতি আরক্ষী চকীলে গেছিল আরক্ষী চকীলে যাওতে আমুলাপতি আরক্ষী চকীর লোকসকলে অভিযোগ মতে মহিলাগুলাকী সরুজনী বুড়া গোহাঁয়ে করা অভিযোগ মতে এখন পান দোকান দেখাই দিছিল আর পান দোকান দেখা নিজে যেটা এজাহারখন লিখিম বলে কে তেতিয়া নালাগে কোৱাৰ পাছত পান দোকান দেখাই দিছিল পান দোকানলে এজাহার লিখিলে পঠিয়াই দিছিল কিন্তু পিছত আকৌ আরক্ষী পাতি পেলায় আরক্ষী লোকে নিজে এজাহারখন লিখিলে বলে মহিলাগুলাকী এক ভাষ্যত ভিডিও ফুটেজত কৈছে এই গোটেই ঘটনাটা চাবলে গেলে এই যে পান দোকানত এজাহার লিখার যেটা বিষয় আসলে সেইটা কিন্তু আটাইতকৈ লক্ষণীয় সেই বিষয়টা আসলে বন্ধ করার নির্দেশ মুখ্যমন্ত্রী দিছিলেন মুখ্যমন্ত্রী স্পষ্টকৈ কৈছিল আরক্ষীর ওসরে রাইজ যাতে সহজে যাব পারে আরক্ষীর সহযোগিতা যাতে লাভ করে আরক্ষীর সর্বসাধারণে ভুক্তভোগী সেই কথাটা কিন্তু লক্ষণীয় হয় যে আর মহিলাগুলোতে কৈছে যে এজাহারখন লিখার পাছত যেখানি কথা কব কৈছিল সেইখানি কথা সেই এজাহারত লেখা নহলে নেলেখি বেলেগ এখানি কথা লিখি কাষৰ পান দোকানখনলৈ এজাহাৰখন লিখিবলৈ যাবলৈ কৈছিলে স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হ'ব এই কথা বা এই ধৰণৰ অভিযোগ উত্থাপন হলে আৰক্ষী চকীখনৰ সৈতে আপুনি কথা পাতিছিলে নে তাত কিবা প্ৰতিক্ৰিয়া লাভ কৰিছে নেকি যে কি হৈছিল হয় আমি ডিব্ৰুগড় আৰক্ষী অধীক্ষকক আমি এই বিষয়ত লিখিতভাৱে জনাইছোঁ যে এই এনেধৰণৰ এটা ঘটনা হৈছে আৰক্ষী অধীক্ষকগৰাকীয়ে কৈছে যে মই এই বিষয়টো চাম আৰু উচিত ব্যৱস্থা ল'ম হয় জেছিমৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছে জেছিম ধন্যবাদ আমি বিদায় লৈছোঁ আপোনাৰ পৰা আৰু এই গোটেই ঘটনাটোক লৈ আচলতে এইখন থানাত এনেকৈ এইখন আৰক্ষী চকীত এজাহাৰখন কাষৰ পাণ দোকান এখনত লিখাবলৈ দিয়া এই গোটেই প্ৰক্ৰিয়াটোক লৈ আচলতে প্ৰতিক্ৰিয়া যথেষ্ট সৃষ্টি হৈছে হোজাত আরক্ষীর অভিযানত গ্রেপ্তার করা হয়েছে দুজনকৈ ভুয়া চিকিৎসক এজনো নহয় দুজন ভুয়া চিকিৎসকক আরক্ষী একেলগে হোজাত করাত্ত করবলে সক্ষম হয়েছে ধৃত চিকিৎসক দুজন হয়েছে নীলবাগান টেংরিপার অঞ্চলের সেলিমউদ্দিন আর বরপেটার মহিবুল হক ভুয়া চিকিৎসক দুজনে উত্তর প্রদেশ আর আহমেদাবাদের পর অনা চিকিৎসকর ভুয়া সার্টিফিকেটে নিজকে দন্ত চিকিৎসক হিসাবে পরিচয় দিয়ে চেম্বার খুলি চলাই গৈছিল চিকিৎসা আর হোজার দন্ত চিকিৎসক এ কে গুপ্তায় হোজার থানা দাখিল করেছিল এজাহার এজাহারের ভিত্তিতে আরক্ষী দুয়োকে গ্রেপ্তার করলে চিকিৎসক দুজনক আজি আদালতত হাজির করবা হব ভুয়া চিকিৎসকর এই গোটেই কথা মাঝে সময় পোহরলে আহে আকো এবার ভুয়া দন্ত চিকিৎসক ওলাইছে হুজাইত আরক্ষীর জালত পড়েছে ইতিমধ্যে এজনো নহয় দুজনকৈ ভুয়া চিকিৎসক এগারী স্থানীয় চিকিৎসকর অভিযোগের ভিত্তিতে আরক্ষী অভিযান চলাইছিল নীলবাগান টেংরিপার অঞ্চলের সেলিমউদ্দিন আর বরপেটার মহিবুল হক এই দুয়োগৰাকী ভুয়া চিকিৎসক দুয়োজনে উত্তর প্রদেশ আর আহমেদাবাদের পর অনা চিকিৎসকর সার্টিফিকেট হেয়া সার্টিফিকেট ভুয়া বলে অভিযোগ উত্থাপন হয়েছে নিজকে দন্ত চিকিৎসক হিসাবে পরিচয় দিয়ে চেম্বার খুলি চলাই গৈছিল চিকিৎসা হোজাই দন্ত চিকিৎসক এ কে গুপ্তায় হোজাই থানা দাখিল করা এজাহারের ভিত্তিত আরক্ষী দুয়োকে গ্রেপ্তার করেছে দন্ত চিকিৎসক আপনি দন্ত নহয় মানে দাঁত চাঁত সাফা করা কিন্তু দন্ত চিকিৎসক বলে কাম করে আসলে সার্ভিয়েট করবার আনছে আহমেদাবাদ কি টাকা দিয়ে আছে তলত কাম কৰো
ইডিৰ বিষয়াক আক্ৰমণ সন্দৰ্ভত পশ্চিমবংগ চৰকাৰক প্ৰতিবেদন বিচাৰিলে গৃহ মন্ত্ৰালয়ে। তৃণমূল কংগ্ৰেছৰ এজন নেতাৰ ঘৰত অভিযান চলাবলৈ যোৱাৰ সময়ছোৱাতে আক্ৰমণ হৈছিল ইডিৰ বিষয়াৰ ওপৰত। এই ঘটনা সংঘটিত হৈছিল যোৱা সপ্তাহত। ইডিৰ বিষয়াক আক্ৰমণ কৰা অভিযুক্তসকলৰ বিৰুদ্ধে পশ্চিমবংগ চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰো উত্তৰ বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। তৃণমূল কংগ্ৰেছৰ নেতা শ্বাহজাহান শেখৰ ঘৰত তালাচী চলাবলৈ গৈছিল ইডিৰ এটা দল। পশ্চিমবংগত সংঘটিত কোটিটকীয়া ৰেচন বিতৰণ কেলেংকাৰীৰ এই গোটেই ঘটনা সন্দৰ্ভত অভিযান চলাবলৈ গৈছিল ইডিৰ এটা দলে। আৰু সেই সময়তে ইডিৰ নেতাজনৰ ঘৰত যেতিয়া ক্ষমা কৰিব সেই সময়তে ইডিৰ সেই দলটো নেতাজনৰ ঘৰত যেতিয়া চলাবলৈ গৈছিল অভিযান, তিনিজনকৈ ইডিৰ বিষয়াক তৃণমূল কংগ্ৰেছৰ একাংশ কৰ্মীয়ে প্ৰহাৰ কৰাৰ লগতে মোবাইল, লেপটপ, মানি বেগ আদি কাঢ়ি লৈছিল। পশ্চিমবংগৰ ৰেচন বিতৰণ কেলেংকাৰী গ্ৰেপ্তাৰ হোৱা খাদ্যমন্ত্ৰী জ্যোতিপ্ৰিয়া মল্লিকৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক আছিল শ্বাহজাহান শেখৰ, যাৰ বাবে ইডিৰ এটা দলে তালাচী চলাবলৈ উপস্থিত হৈছিল শ্বাহজাহান শেখৰ ঘৰত। তৃণমূলৰ সমৰ্থকৰ আক্ৰমণত আহত হৈছিল তিনিগৰাকীকৈ ইডিৰ বিষয়া। আৰু সেই ঘটনাটো সংঘটিত হোৱাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আহতসকলক ভৰ্তি কৰোৱা হৈছিলে হাস্পতালত আৰু এই ঘটনাত ইডিৰ বিষয়াৰ উপৰিও অৰ্ধসামৰিক বাহিনীৰ জোৱানকো আক্ৰমণ কৰা হৈছিলে। ইফালে শ্বাহজাহান শ্বেখ এতিয়াও কিন্তু পলাতক হৈ আছে। আনহাতে একেদিনাই তৃণমূল কংগ্ৰেছৰ আন এজন নেতা শংকৰ অধ্যায়ক গ্ৰেপ্তাৰৰ সময়তো ইডিৰ দলক আক্ৰমণ কৰে একাংশ লোকে। ৰাজহুৱা বিতৰণ আৰু ধান ক্ৰয়ৰ নামত পশ্চিমবংগত সংঘটিত হৈছে ভয়ংকৰ কেলেংকাৰী। তাৰে তদন্তৰ মাজতে ঘটিছিল এনেকুৱা ঘটনা। কৰিমগঞ্জৰ ইন্দিৰা কলনীত চুৰিকাণ্ড, আকৌ চোৰৰ উপদ্ৰৱ। চোৰৰ টিখিলখিলনি আৰু কলনী চৌহদৰ পৰা এখন নতুন পালচাৰ বাইক এবাৰ চুৰ কৰি নিছে চোৰে। এই দৃশ্য আপোনালোকক দেখুৱাইছো। চোৰ আহিছে, চুৰ কৰি নিছে, চুৰিকাণ্ড সংঘটিত কৰিছে আৰু সমগ্ৰ যি দৃশ্য সেয়া চি চি কেমেৰাই ধৰি ৰাখিলে। চুৰি হোৱা বাইকখনৰ নম্বৰ AS10F4711। এই ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত এতিয়া অব্যাহত আছে। চোৰ ধৰিবলৈ সক্ষম হ'বনে, নিৰ্বিঘ্নে আহিছে তাত ৰৈছে, বাহনখন চুৰ কৰি লৈ গৈছে। কৰিমগঞ্জৰ ইন্দিৰা কলনীৰ চুৰি কাৰ্যৰ পিছতে গোটেই অঞ্চলটোতে কিন্তু উদ্বিগ্নতাৰ সৃষ্টি হৈছে। ভাঙ্গা, তারপরে বাইকের হ্যান্ডলক ভাঙ্গা, বাইকের স্টার্ট দিয়া তারপরে তারা নিয়ে যায়। আরও একটা বাইক চুরি হয়েছে গত এক দেড় মাস আগে, সেম মডেলের বাইক পালসার 150। এক দেড় মাস আগে সেম, মানে আমার বাড়ির থেকে দু তিনটা বাড়ি আগে একজনের বাড়ি থেকে সেম মডেলের বাইক চুরি হয়েছে। কেজরিওয়ালক 15 এপ্রিললৈকে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে দিল্লীৰ ৰাজ এভিনিউ আদালতে। আদালতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে যিহেতু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে আৰু অধিক জিম্মা নিবিচাৰিলে অৰবিন্দ কেজৰিৱালৰ। তিহাৰ কাৰাগাৰত ৰখা হ'ব এতিয়া অৰবিন্দ কেজৰিৱালক। আজি সন্ধিয়াৰ ভাগলৈকে, বিয়লিৰ ভাগলৈকে হয়তো অৰবিন্দ কেজৰিৱালক স্থানান্তৰ কৰা হ'ব। 15 এপ্ৰিলত পুনৰ আদালতত হাজিৰ কৰিব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক। তদন্ত প্ৰক্ৰিয়াত অৰবিন্দ কেজৰিৱালে কিন্তু সহযোগ নকৰাৰ অভিযোগ উত্থাপন হৈছে। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে আদালতক জনাইছে যে বৰ্তমান তেওঁলোকে বিচৰা নাই জিম্মা, কিন্তু পৰৱৰ্তী সময়ছোৱাত তেওঁলোকে পুনৰ জিম্মা বিচাৰিব পাৰে। কুৰানীতি কেলেংকাৰী গোচৰত অভিযুক্ত অৰবিন্দ কেজৰিৱাল 21 মাৰ্চত এই গোটেই গোচৰতে ইডিৰ চমন 9 বাৰকৈ উপেক্ষা কৰি 21 মাৰ্চত গ্ৰেপ্তাৰ হ'বলগীয়া হৈছিলে অৰবিন্দ কেজৰিৱাল। দবকা বজাৰত ভয়ংকৰ মাৰপিটৰ ঘটনা। দোকানৰ সন্মুখৰ পৰা ই ৰিক্সা আঁতৰাবলৈ কোৱাৰ বাবে লাগি গ'ল এই ধৰণৰ ব্যৱসায়িক মাৰপিটৰ ঘটনা। এডাল দুৰ্বৃত্তই ওপৰজোপৰি আক্ৰমণ কৰিলে এজন হাঁহ কুকুৰা ব্যৱসায়ীৰ ওপৰত আৰু এই দৃশ্য বন্দী হৈছে এনেকৈ কেমেৰাত। মাৰপিটৰ ঘটনা, হিহৰণকাৰী ঘটনা। গুৰুতৰভাৱে আহত হৈছে হাঁহ কুকুৰা ব্যৱসায়ী তাইজুল ইছলাম। আহত কুকুৰা ব্যৱসায়ীক ৰাইজে উদ্ধাৰ কৰি সংকটজনক অৱস্থাত হোজাই জিলা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে। ঘটনা সন্দৰ্ভত আহত তাইজুলৰ পৰিয়ালটিয়ে দবকা থানাত চাহাবুদ্দিন, নুৰ উদ্দিন, জিয়াবুৰ ৰহমান, গিয়াছুদ্দিন, বাবুসহ বহুকেইজনৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। আৰু ঘটনাস্থলীত দবকা আৰক্ষী উপস্থিত হৈ এতিয়া তদন্ত আৰম্ভ কৰিছে। আৰক্ষীয়ে দুৰ্বৃত্ত কৰাত্ত কৰিবলৈ অভিযান আৰম্ভ কৰে যদিও বৰ্তমানলৈকে কিন্তু এটাও দুৰ্বৃত্তক আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হোৱা নাই। আমাৰ দবকাৰ দৈনিক বজাৰত আমাৰ মুৰ্গী দোকান আছিলে। এই দোকানত কোনোবা টমটমলা মানুহ এজন আহি পেলাই টমটম থৈছিলে। থোৱাৰ পিছত আমাৰ দোকানৰ বাইটি এটা কৈছিল টমটমটো আঁতৰাওক। আঁতৰাওক কোৱাৰ পিছত এই মানুহজনে গালাগালি কৰিলে, গালি পাৰি পেলাই গুচি গ'ল মানুহটো। যোৱাতে কৈ গৈছে যে আমি মানুহ লৈ আহি আছোঁ, তোৰ দোকান কেনেকুৱা গৰমত দেখুৱাম। তাৰপিছতে 20-25 জনী এটা দল আহি পেলাই দোকানত, আমাৰ ভতিজা ল'ৰাটো আছিলে দোকানত, দোকানৰ ভিতৰত সোমাই দোকানৰ ভিতৰত ইমান মাৰপিট কৰে আৰু, মানে লাকটি দি মাৰে, তাৰপিছত আপোনাৰ লোহাৰ ৰড দি মাৰে আৰু কিবা লোহাৰ গধুৰ বস্তু আছিলে বহুত সিহঁতৰ লগত। 20-25 জনৰ দলে মাৰি পেলাই অসুস্থ অৱস্থাত মানে তাক দোকানত পেলাই গুচি যায়।
মাটি কলার বলে গম পাইছো মানুষবিলাক মাটি কলার গম পাইছো বগিরাম মাটি কলার বলে গম পাইছো মানুষবিলাক চীনে আকৌ কৰিছে দুঃসাহস চীনৰ অসামৰিক পৰিক্ৰমা বিভাগে অৰুণাচল প্ৰদেশৰ ভাৰতৰ অৰুণাচলৰ 30খনকৈ ঠাইৰ নাম সলনি কৰিছে এই তথ্য প্ৰকাশ কৰিছে দক্ষিণ চাইনা মৰ্ণিং পোষ্টে ছাউথ চাইনা মৰ্ণিং পোষ্টে এই যি কথা সদৰি কৰিছে প্ৰকাশ কৰিছে চীনৰ লগতে ভাৰত সীমান্তৰ 30খন ঠাইক চীনৰ অসামৰিক পৰিক্ৰমা বিভাগে নতুনকৈ নামকৰণ কৰাই নহয় অৰুণাচল প্ৰদেশক চীনৰ অন্তৰ্গত বুলি জাংনান বুলি উল্লেখ কৰিছে লগতে অৰুণাচল প্ৰদেশক তিব্বতী স্বায়ত্তশাসিত অঞ্চল বুলি দাবী কৰা হৈছে অৰুণাচল প্ৰদেশৰ ভিতৰৰ কেইবাখনো ঠাই চীনে নামকৰণ কৰিছে ভৌগোলিক সুবিধাৰ বাবে জাংনানৰ 11খন জিলা 12খনকৈ পাহাৰ 4খনকৈ নদী এটা হ্ৰদ এটা পাহাৰীয়া পথ আৰু এডোখৰ ভূখণ্ড নামকৰণ কৰি লৈছে নিজৰ মতে চীনে চীনৰ অসামৰিক পৰিক্ৰমা বিভাগৰ এই তালিকা শেহতীয়াকৈ প্ৰকাশ কৰি চীনে যেন আকৌ নিজৰ স্বৰূপ দেখুৱাইছে চীনা লিপি তিব্বতী লিপি আৰু পিনিন লগতে মেণ্ডৰিন চীনা ভাষাৰ নামসমূহ ৰোমান লিপিত লিখা হৈছে উল্লেখযোগ্য যে নামকৰণ কৰাসকল গোটেই অঞ্চলবোৰ চীনৰ জাংনান অন্তৰ্গত বুলি দেখুৱাইছে চীনে আৰু চীনৰ এই অদ্ভুত দাবীক ভাৰতে নচাট কৰিছে চীনৰ এই কাৰুকাৰ্য এই কৰ্ম আগতেও চীনে তেনেকুৱা স্বৰূপ দেখুৱাই আহিছে অৰুণাচল প্ৰদেশ ভাৰতৰ এক অবিচ্ছেদ্য অংগ বুলি চীনৰ এই দাবীক ভাৰতে হাস্যকৰ আৰু অৰ্থহীন বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু অৰুণাচল প্ৰদেশক চীনে জাংনান বুলি অভিহিত কৰিছে আৰু এই জাংনান প্ৰদেশৰে 30খনকৈ ঠাইক নতুনকৈ নামকৰণ কৰিছে চীনৰ অসামৰিক পৰিক্ৰমা বিভাগে অৰুণাচল প্ৰদেশক ভাৰতেহে বেদখল কৰা বুলি মন্তব্য কৰে চীনৰ চৰকাৰী প্ৰতিনিধিয়ে ইয়াৰ পূৰ্বে চীনৰ প্ৰশাসনিক অধিকাৰ চলিছিল অৰুণাচল প্ৰশাসনিক অধিকাৰ চলিছিল অৰুণাচলৰ বুলি মন্তব্য কৰিছে চীনে আৰু ইয়াৰ পিছতে স্বাভাৱিকতে দিল্লীয়ে গোটেই বিষয়টো খুব কঠোৰভাৱে উল্লেখ কৰিছে নিউ বগাইগাঁও ৰেল ষ্টেচনত 50 কেজি গাঞ্জাসহ এজনক আটক কৰা হৈছে ৰেলেৰে ডিমাপুৰৰ পৰা বিহাৰলৈ সৰবৰাহ কৰিছিল জব্দকৃত গাঞ্জাখিনি নামনিমা ব্ৰহ্মপুত্ৰ মেইল ৰেলযোগে এই গাঞ্জাসমূহ সৰবৰাহৰ চেষ্টা কৰিছিল সৰবৰাহকাৰীটোৱে পিছে নিউ বঙাইগাঁও ৰেল আৰক্ষীয়ে অভিযান চলালে আৰু তাত গাঞ্জাসহ সৰবৰাহকাৰীটোক আটক কৰিবলৈ সক্ষম হয় ধৃত গাঞ্জা সৰবৰাহকাৰীটো বিহাৰৰ পুৰুত্তম কুমাৰ বুলি জনা গৈছে पचास किलो था और कौन था आपके साथ एक दूसरा लड़का था रोशन नाम उसका कहाँ से लेकर कहाँ लेकर जा रहे दीमापुर से आ रहा बीच में हम कामाख्या रुके थे गुवाहाटी उतरे कामाख्या गए और वहाँ से ब्रह्मपुत्र पकड़े थे हम उनको पटना उतरना था पटना से फिर हम आरा जाते हैं कहाँ लेकर जा रहे थे वो आरा से हम लोग को मखदुमपुर गाँव में लेके जाना था घर आपका मेरा घर रामपुर पड़ेगा মহাৰাষ্ট্ৰৰ পুনে এখন সুৰাৰ বিপণীত লাগিল ভয়ংকৰ কাজিয়া চি চি টিভি ভিজুৱেলছত বন্দী হোৱা দৃশ্য দেখা গৈছে সুৰাৰ বিপণীখনত হোৱা সেই সংঘাতৰ দৃশ্য সামান্য কথাৰ পিছতে দুয়োপক্ষৰ মাজত হোৱা আজি হতাহতি কাজিয়াৰ ফলত এজন ব্যক্তিৰ মূৰত সুৰাৰ বটলেৰে আক্ৰমণ কৰা হৈছিল সুৰাৰ বিপণীখনৰ ভিতৰতে সুৰাপান কৰি আছিল একাংশ লোকে আৰু তাৰ পৰাই সূত্ৰপাত ঘটিছিল কাজিয়াৰ এই ঘটনাত দুয়োপক্ষৰ কেইবাজনো লোক আহত হৈছে আৰক্ষীয়ে তদন্ত চলাইছে ঘটনা সম্পৰ্কত আৰু সুৰাৰ বিপণীখনৰ পৰা সংগ্ৰহ কৰিছে ইতিমধ্যে চি চি টিভি ভিজুৱেল ঘটনাটোক লৈ অঞ্চলটো প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অত্যন্ত ভয়ংকৰ কিছু দৃশ্য পোহৰলৈ আহিছে চি চি টিভি কেমেৰাই ধৰি ৰাখিলে চি চি কেমেৰাই গোটেই দৃশ্য আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাইছোঁ এয়া পুনেৰ সেই মহাৰাষ্ট্ৰৰ পুনেৰ সেই বিশেষ সেই কাজিয়াখন য'ত দুয়োটা পক্ষৰ সামান্য কথাতে কথাৰ কটাকটি হৈছিলে আৰু তাৰপিছত এটা দল আনটো দলৰ ওপৰত এটা পক্ষ আনটো পক্ষৰ ওপৰত জঁপিয়াই পৰে আৰু এই গোটেই ঘটনাটো দুয়োটা পক্ষৰ কেইবাজনো লোক আঘাতপ্ৰাপ্ত হৈছে সোমবাৰে বোকাখাট আৰক্ষী থানাৰ চৌহদত উত্তাল পৰিৱেশৰ সৃষ্টি কৰিলে একাংশ প্ৰতিবাদকাৰীয়ে বোকাখাট কাৰ্বি আংলং সীমান্তৰ কাকচাঙত 24 মাৰ্চত সংঘটিত হৈছিল এটা নিশংস হত্যাকাণ্ড ডিঙি কটা অৱস্থাত উদ্ধাৰ কৰা হৈছিলে ৰয়েল ৰংহাং নামৰ যুৱ ব্যৱসায়ীজনৰ মৃতদেহ কিন্তু আজিলৈকে বোকাখাট আৰক্ষীয়ে গ্ৰেপ্তাৰেই কৰিব নোৱাৰিলে হত্যাকাৰী কোনো ধৰণৰ তদন্তৰ অগ্ৰগতি কৰা নাই এই অভিযোগেৰে সোচ্চাৰ হৈ পৰিছে এইসকল লোক শ শ কাৰ্বি ৰাইজে পুনৰ আজি বোকাখাট থানাৰ সন্মুখত বহি দোষীক শাস্তিৰ দাবী
প্রতিবাদী কার্যসূচী রূপায়ণ করে। দেওবারে নিশা বোকাখাট কার্বি আংলং সীমান্তর কাকসাংত নুমহর্ষ হত্যাকাণ্ডর উচিত তদন্তর দাবিত কার্বি স্টুডেন্টস ইউনিয়ন কার্বি স্টুডেন্টস এসোসিয়েশনের নেতৃত্বত শ শ পুরুষ মহিলায় রয়েল রংহাঙর হত্যাকাণ্ডর সঙ্গে জড়িত দোষীক শীঘ্রে করায়ত্ত করে ফাঁসির দাবিতে ব্যাপক প্রতিবাদ সাব্যস্ত করেছে। আজিলেকে আমি ন্যায় পোৱা নাই, গতিকে আমি পুনৰবাৰ ন্যায় বিচাৰি আমি ইয়াত বোকাখাট থানাত উপস্থিত হৈছেহি। চাওক, আজি আমাৰ অসম পুলিচ প্ৰশাসনে বিফল হৈছে। তেখেতলোকে আঠ দিন 182 ঘণ্টা পাৰ হৈ যোৱাৰ পাছতো তেখেতলোকে হত্যাকাৰীক কৰায়ত্ব কৰিব পৰা নাই, সেইটো তেখেতলোকৰ একদম দুখ লগা কথা। তেখেত বিফল হৈছে, গতিকে আমাৰ দাবী অতি সোনকালে হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিব লাগে আৰু আইনমতে বিচাৰ কৰি তেখেতক ফাঁচি দিব লাগে, সেইটো আমাৰ দাবী। যেতিয়ালৈকে হত্যাকাৰীক কৰায়ত্ব নকৰে তেতিয়ালৈকে আমাৰ প্ৰতিবাদ চলি থাকিব। আৰু আমি দাবী আছোঁ আজি আমাৰ এই গোলাঘাট উপায়ুক্ত আৰক্ষী মহোদয় তেখেতে আজি ইয়াত আহি উপস্থিত হ'ব লাগিব আৰু তেখেতে আমাক প্ৰমিছ দিব লাগিব, প্ৰতিশ্ৰুতি দিব লাগিব আৰু কিমান দিনলৈকে তেখেতক আমি ৰখি থাকিম। জুবিন নটিয়ালৰ সংগীতানুষ্ঠান বাতিলক লৈ সংবাদমেল দি স্পষ্টীকৰণ দিছে অৱশেষত আয়োজকে। বহু লোকৰ পৰা জুবিন নটিয়ালৰ অনুষ্ঠানৰ নামত ধন সংগ্ৰহ কৰি আয়োজক পক্ষই শেষত মূৰ পোলোকা মাৰিছিল। উদ্যোক্তা মৌচুমী বৰা নামৰ মহিলাগৰাকীয়ে অৱশেষত সংবাদমেল যোগে স্পষ্টীকৰণ দাঙি ধৰিছে। নিজকে ভুৱা নহয় বুলি সংবাদমেলত দাবী কৰিছে মৌচুমী বৰাই। আৰু যিসকলে অনলাইন টিকট ক্ৰয় কৰিছিল তেওঁলোকক টিকটৰ ধন ঘূৰাই দিয়াৰ কথা সদৰি কৰিছে। কাৰিকৰী কাৰণতহে অনুষ্ঠানৰ আয়োজন কৰিব পৰা নগ'ল বুলি জনাইছে। আৰু 1500 লোকে অফলাইন যোগেদি ক্ৰয় কৰিছে টিকট। আজিৰে পৰা সকলোকে টিকটৰ যি ধন সেয়া ঘূৰাই দিয়া হ'ব বুলি আশ্বাস দিছে মহিলাগৰাকীয়ে। জুবিন নটিয়ালৰ যি আমি প্ৰথম যেতিয়া 28 তাৰিখে টিকেট কৰিছিলোঁ, সেই 28 তাৰিখৰ যিটো টিকেট আছিলে সেই টিকেটটো তেওঁৰ কিবা এটা ৰেকৰ্ডিং প্ৰগ্ৰাম শ্বিডিউলৰ কাৰণে যেতিয়া মিলা নাছিল তেওঁ 29 তাৰিখে কৰিব দিলে ৰাতিপুৱা। 29 তাৰিখে 7 বজাত জুবিন নটিয়ালৰ ইতিমধ্যে আমি